কাৰ চৰকাৰ নাহে তেওঁলোকে বহুত কথা ক'ব পাৰিব। দিশপুৰ দখলৰ কাউণ্টডাউন আৰম্ভ। অসম জাতীয় পৰিষদৰ পাছত এইবাৰ বিজেপিৰ 850 টকাক চেলেঞ্জ কংগ্ৰেছৰ। কংগ্ৰেছৰ চৰকাৰ হলে বিপিএল পৰিয়ালক প্ৰতিমাহে দিব 7,500 টকাকৈ। পহিলা জানুৱাৰীৰ পৰাই দিশপুৰ দখলৰ কাউণ্টডাউন আৰম্ভ হৈ গৈছে প্ৰতিটো ৰাজনৈতিক দলৰ। সেয়ে আৰম্ভ হৈছে ৰাজনৈতিক দলৰ প্ৰতিশ্ৰুতিৰ বৰষুণো। সকলোকে লাগে দিশপুৰৰ মচনদ। বিজেপি চৰকাৰে অৰুণোদয় আঁচনিৰ জৰিয়তে প্ৰতিমাহে মহিলাসকলে লাভ কৰে 850 টকাকৈ। অৰুণোদয় আঁচনি অসম জাতীয় পৰিষদে প্ৰথমে চেলেঞ্জ দি শিক্ষিত নিবনুৱাক 5,000 আৰু আৰ্থিকভাৱে দুৰ্বল শিক্ষিত নিবনুৱাক 10,000 টকাকৈ প্ৰদান কৰাৰ দিছিল প্ৰতিশ্ৰুতি। পিছে এইবাৰ কংগ্ৰেছে আনিছে বাম্পাৰ অফাৰ। কংগ্ৰেছ দলে আমাৰ অসমতো আমি এই সিদ্ধান্তটো লৈছোঁ। অসমৰ যিসকল কৃষক, সেই কৃষকসকলৰ যি কৃষি ঋণ বৰ্তমান তেওঁলোকৰ আছে, এই কৃষি ঋণ আমাৰ চৰকাৰ আহিলে আমি তাক ৱেভ কৰি দিবৰ কাৰণে আমি সিদ্ধান্ত। এই মহিলাসকলৰ মাইক্ৰ' ফাইনেন্সৰ অল টাইপছ অফ মাইক্ৰ' ফাইনেন্স মাইক্ৰ' ফাইনেন্সৰ লোন আমি ৱেভ কৰি দিবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ। আমাৰ 2021 আমাৰ চৰকাৰ হোৱাৰ পিছত আমি এই ৰাহুল গান্ধীৰ এই ন্যায় আঁচনিখন আমি অসমত ৰূপায়ণ কৰিবলৈ সিদ্ধান্ত লৈছোঁ। আৰু এই ন্যায় আঁচনিৰ যোগেদি কোৱা হৈছে যে প্ৰত্যেকটো BPL পৰিয়াল মাহিলী 7,500 মাহিলী 7,500 টকা বেংক একাউণ্ট যোগে তেওঁলোকৰ একাউণ্টলৈ এইটো আপোনাৰ ট্ৰেঞ্চফাৰ 20 ইউনিটলৈকে আমি আমাৰ চৰকাৰ আহিলে 120 ইউনিটলৈকে আমি বিদ্যুৎ মাচুল মাফ দিম। যাতে কংগ্ৰেছ চৰকাৰৰ আমোলত মিনিমাম এটা চাকৰি যাতে প্ৰত্যেকটো ফেমিলিত পায়। কংগ্ৰেছৰ যদি প্ৰতিশ্ৰুতিৰ বন্যা, বিজেপিয়ে দিলে 5 বছৰত প্ৰতিশ্ৰুতি পূৰণৰ দাবী। এই চৰকাৰখনে যি জাতি মাটিৰ ভেটিৰ কথা কৈছিলে, যি আমাৰ বিকাশৰ কথা কৈছিলে, আন্তঃগাঁথনিৰ উন্নয়নৰ কথা কৈছিলে, স্বাস্থ্যকে আদি কৰি, শিক্ষাকে আদি কৰি, বাট পথকে আদি কৰি, মই দেখিছোঁ যে এচিভমেণ্ট, যথেষ্ট এচিভমেণ্ট ল'বলৈ সক্ষম হৈছে এই চৰকাৰখনে। যে এতিয়াও আমি NRC আগন্তুক দিনত সম্পূৰ্ণকৈ কৰাৰ আমাৰ মনত সিদ্ধান্ত আছে। আৰু চৰকাৰে যদি ৰাজ্য চৰকাৰক যদি কেন্দ্ৰ চৰকাৰে সম্পূৰ্ণ দায়িত্ব অৰ্পণ কৰে, আগন্তুক দিনত নিশ্চিতভাৱে আমি NRCখন পুনৰ প্ৰস্তুত কৰাৰ কাৰণে আমি সংকল্পবদ্ধ। কংগ্ৰেছৰ প্ৰতিশ্ৰুতি হিমন্তৰ কটাক্ষ। কাৰ চৰকাৰ নাহে তেওঁলোকে বহুত কথা ক'ব পাৰিব, কিন্তু আমিতো মাইক্ৰ' ফাইনেন্সৰ সমস্যাও মোটামুটি সমাধান কৰিলোঁ। 30 ইউনিটলৈকে আজিৰ দিনত বিজুলীও মানুহে ফ্ৰী পাই আছে। আৰু তেওঁলোকক প্ৰথম সুধিব যে অসমৰ ৰেভিনিউখিনি ক'ৰ পৰা আহিব। 850 টকা, 10,000 টকা, কংগ্ৰেছৰ 7,500 টকা। মুঠতে দিশপুৰ দখল কৰিবলৈ ৰাজনৈতিক দলৰ আৰম্ভ হৈছে নিৰ্বাচনী টোপ। পিছে ৰাইজে কাক আশ্বাসত লয় সেয়া সময়হে ক'ব। ভিডিঅ' জাৰ্নেলিষ্ট ৰাজীৱ আৰু বনজিতৰ সৈতে বিতুপন শইকীয়া আৰু ববিতা গগৈ, প্ৰাগ নিউজ, গুৱাহাটী।